Both institutes research It was renamed Assam Society on কম খরচতে কেনেকে বিজ্ঞান প্রসার করব পারি বা সাধারণ লাগতিয়াল আমার যেবিলাক প্রথম দরকার সেই কথাবিলাক যাতে বুঝি পায় বিজ্ঞান ভিত্তিক এনেকুৱা এটা কথা মোৰ প্ৰথম পৰিচয় জন্ম লগ্নতে বুলি কওঁ 1953 চনৰ 13 ফেব্ৰুৱাৰীত জন্ম হয় মই তেতিয়া বিএসচি ফৰ্থ ইয়াৰত পঢ়ো মই মানে ফাৰ্ষ্ট বেটচ 13 ফেব্ৰুৱাৰী দেই গতিকে 13 ফেব্ৰুৱাৰী বুলি ক'লে আমাৰ এইটো এটা জন্মদিন এটা মানে এটা দিশত বুলি ক'ব পাৰোঁ আৰু তেতিয়া যিকেইজন সক্ৰিয় মানুহক পাইছিলোঁ তাৰে ভিতৰত আমাৰ হিতেন বৰা ছাৰ আছেই তেখেত তেতিয়া বটানীৰ প্ৰফেচাৰ এণ্ড হেড ফাউণ্ডাৰ মানে পষ্ট গ্ৰেজুৱেট আৰু অনাৰ্চ কাৰণ কটন কলেজতো বটানীৰ অনাৰ্চটো নাছিল এই ইউনিভাৰ্চিটিতেই হৈছিলে সেইকাৰণে এইটো কথা আৰু এইটো কৃষ্ণকাত্ৰ সন্দিকৈ যে আমাৰ প্ৰথম উপাচাৰ্য গুৱাহাটী ইউনিভাৰ্চিটিৰ ফৰিন ডক্টৰ ৰেজিষ্ট্ৰাৰ এইসকলৰ দূৰদৃষ্টি আৰু কলিকতা বিশ্ববিদ্যালয়ৰ সম্পৰ্ক এইটো এটা মনত ৰাখিব লাগিব আজি যিটো ভাৰতবৰ্ষত ৰেনেছাঁ নৱজাগৰণ সৃষ্টি হৈছে কালচাৰেল বা এই দিশতো আমি এইটো মানিবই লাগিব যে কলিকতাৰ এটা ডাঙৰ অৱদান আছে গতিকে কলিকতাত যিসকল মানে লাভ কৰিছে তেওঁলোকৰ এটা এক্সপ'জাৰ হৈছেই এনেকুৱা দিশত আৰু তাৰোপৰি যেতিয়া কেম্ব্ৰিজ ইংলেণ্ড এইবিলাকত গ'ল আমাৰ হিৰেন্দ্ৰ ভূঞা ছাৰো গৈছে প্ৰসন্ন গোস্বামীহঁত USAত গৈছে আৰু এই ডেকা ডেকা প্ৰতিভাৱান যিবিলাক শিক্ষক হেৰি এই কিছুমানক বচা বচা মানুহক ফৰেন স্কলাৰশ্বিপ দি পেলাই বিদেশলৈ পঠিয়াইছিল গোপীনাথ বৰদলৈ আমাৰ সেই সময়ৰ তেওঁ প্ৰিমিয়াৰ বুলিয়েই কৈছিলে আৰু যেতিয়া কনষ্টিটিউচন হেৰি হ'ল তেতিয়া মুখ্যমন্ত্ৰী মানে চিফ মিনিষ্টাৰ এইটো আহিলে গতিকে এইটো মানিব লাগিব এইটো মানিব লাগিব মানে গোপীনাথ মানে
কটন কলেজতে কিছু খপনি পাতিছে আৰু কেইটামান ভাড়া ঘৰ লৈ পেলাই গুৱাহাটী বিশ্ববিদ্যালয়ত সেইকাৰণে মানুহবিলাক আমি পালো কেম্ব্ৰিজত কৰা মানুহ টিচাৰত থাকিবৰ জাগা কৰি দিলে তেতিয়া ভাড়া ঘৰৰ হেৰিটো নাছিল তাত ইলেক্ট্ৰিচিটি নাই যোৱা সিমান দূৰ তাত লেম্প জ্বলাই পঢ়াতে আহিব পাৰিব তেওঁলোকৰ যে এটা ডাঙৰ দৃষ্টি আছিল হেণ্ডিকে আৰু এটা কাম কৰিলে মই এইটো কথা আমাৰ লগতে কৈছো ইউনিভাৰ্চিটিত যেতিয়া পাৰ্মানেণ্ট হেৰি কৰাৰ কথা হ'ল তেতিয়া ইয়াতে হেৰি কৰিব খুজিছিলোঁ বহুতো ইয়াতে কথা নাই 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 এক্সপেঞ্চনৰ জেগা লাগে এক্সপেঞ্চনৰ জেগা আমি বাহিৰত গুচি গ'লো তেতিয়া জালুকবাৰী বহুত দূৰ আছে আজি নহয় কিন্তু আজি জালুকবাৰী একো দূৰ নহয় বাছৰ ব্যৱস্থা এই যে দূৰদৰ্শী তাতো এই বৰদলৰ আছিল হেণ্ডিগড় আছিল আপোনাৰ ভাগ্য ভাল যে আমাৰ তেনেকুৱা মানুহবিলাক মই প্ৰথমতে 56ত মই বাহিৰৰ পৰা আহিলোঁ নাছিলোঁ যেতিয়া যেতিয়া হয় 56ত আহি মই কিছু পেৰিছত আছিলোঁ 60ত আহিলে 56ত মই হেৰি কৰিলোঁ তেতিয়া আৰু দেখিছোঁ যে এইটো ভুল চচাইটো আৰু কাৰ হেৰি হৈছিল বিনয় কামুলিও আছিল আমাৰ ইয়াত বিনয় মানে ধৰি ধৰি মেলি মোক চেক্ৰেটেৰী কৰি দিলে আৰু মই মনত পৰিছে আপুনি চাইন্স টেলেণ্ট বিজ্ঞান প্ৰতিভা সন্ধান যিটো সেইটো আমাৰ প্ৰফেচাৰ মেধিয়ে খুব সুন্দৰকৈ পৰিৱেশন কৰি সেই ছাত্ৰবিলাকৰ যিবিলাকে এই ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড হয় এনেকুৱা প্ৰতিভা দেখুৱায় সেইবিলাকৰ ফটো লৈ এটা চকু বিৱৰণী দি পেলাই কিতাপ এখন হেৰি কৰিছিল আজি এটা প্ৰতিভাৱান শিশু বা ছাত্ৰই যদি দেখে তাৰ কিতাপ এখনত তাৰ ফটো ওলাইছে কিমান উৎসাহ হ'ব আৰু তাৰ পিছত তেওঁৰ জোঁৱায়ো হ'ল সেই ছাত্ৰ আছে তাত নহয় জানো তিনিটা তিনিটা ডাঙৰ কাম মই কওঁ এওঁৰ মানে আইডিয়া মই তেওঁৰ আগত ক'ব নাপায় তেওঁ বহুত আইডিয়া থাকে তেওঁ সেনেকুৱা এটা পজিশ্যন নাপালে মই তেওঁক আজিও কৈছোঁ তুমি একো ডাঙৰ পজিশ্যন নাপালে অকল ভয়ত কৈছোঁ সেইটো বেলেগ কথা কিন্তু আইডিয়াটো তেওঁ মানে তিনিটা ডাঙৰ বস্তু এটা আছে প্লেনেটৰিয়াম এটা এটা চায়েন্স মিউজিয়াম আৰু এটা ইনষ্টিটিউট ফাণ্ডামেণ্টেল ৰিচাৰ্চ ইনষ্টিটিউট বুলি প্ৰপ'জ কৰিছিল শৰৎ সিংহ মুখ্যমন্ত্ৰীয়ে এদিন মিটিঙত ক'লে আমাৰ মিডটাৰ্মশ্বিপৰ যে বেচিক ৰিচাৰ্চত নহয় এপ্লাইড হ'ব লাগে আমাৰ মানুহে বেনিফিট পাব লাগে তেতিয়া ময়ে এইটো কমি আমাৰ বিজ্ঞান সমিতিত প্ৰস্তাৱ দিলোঁ যে এইটো লেট ইট বি ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন চায়েন্স এণ্ড টেকনলজি সেই নামটোৰে হৈ গ'ল তেতিয়া হেৰিয়ে নাছিল আছাম চায়েন্সতে চলব এতিয়া গভৰ্মেণ্ট অফ ইণ্ডিয়াত মানে কিমান পইচা ডিপাৰ্টমেণ্ট অফ চায়েন্স ডি এছ টিত চলব গতিকে এই তিনিটা মেজৰ ইনষ্টিটিউচন আৰু আইডিয়া কিন্তু তেওঁ দেই তেওঁ আমাক লগাইছে খাতিছে আমি ধৰিছোঁ লগে লগে কিন্তু আইডিয়াকেইটা তেওঁ ভাবি সেইটো এটা বৰ ডাঙৰ কথাই এটা সাধাৰণ কথা আমাৰ তেতিয়া এনুৱেল ছেশ্যন আমি বাহিৰৰ ভ্ৰমণ চেষ্টা কৰোঁ ইভিন জে বি এছ হেলডেন বুলি এটা ব্ৰিটিছ চাইণ্টিষ্ট তেওঁ তেতিয়া আমি আমাৰ না আছে পইচা না আছে গভৰ্ণমেণ্টৰ আছে তেনেকুৱা মানুহ মাতিছিল আমি আৰু ডাঙৰ বায়োমেট্ৰিচিয়ান আমাৰ না আছে পইচা
agricultural process bilak hobo lage how to adapt ei masalot kene ke adapt korbo lage aru aji guwahati te water logging tu hoise ha ei bilak eta ami nije mane man made buliye hobo pari ha karon ekhon bahati purna shohor ekhonor planning jan ekdore hobo lagise ha amar jothesto truti hoise ha pahar ha wetland jolakhoy ei bilakor je aboshyokota manhe etao nubuje eto eta daor kotha ei bilak somoshya ase ei je daini hoyta tu aji iman ogrohor hoise bigyan projukti sahitya samaj sanskar kiman hoy tothapi manhok ami bujhabo parnai ei tu eta bes eta daor bhumika ami bigyan eto eta daor ami chali eto bare ami bigyan tori eto kiba ta koriyo pari মানে বিজ্ঞানৰ লগত যে মানৱিকতাৰ সম্পৰ্ক আছে আমি অস্বীকাৰ কৰো নেকি আছে মানবিকতার মানে আমি কি বুঝো যে মোর নেইবার মোর ওসর থাকা সুপরিয়া মোর এই বারাখনের মানুষগুলা সবে সুখে শান্তির থাকাটো আমি আমার কাম্য হব লাগে কোনোবাটা লড়া যদি পড়াশোনা ভাল করেছে তা উদগনি দিব লাগে বা কোনোবা দুখিয়াল ছাত্র এজনে হেল্প করব পারে পড়াত অসুবিধা হয়েছে তাকে পারিলে হেল্প করব লাগে আজি জগদীশ বোস প্রেসিডেন্সি কলেজের পর ব্রিটিশ গভর্নমেন্ট থাকতে ছুটি দি পেলেন পঢ়াবলৈ পঠিয়াই দিলে মাজতে তেওঁৰ অকণমান পইচাৰ অভাৱ হ'ল তেতিয়া ৰবীন্দ্ৰনাথ ঠাকুৰে এই তেওঁৰ বন্ধু বান্ধৱ আই চি এছ অফিচাৰ টুমচাৰ কিছুমানক চিঠি লিখে যে জগদীশ বসুসকলক হেল্প কৰিব পাৰিনে এনেকে যে আজি কলিকতাত ৰবীন্দ্ৰনাথ ঠাকুৰৰতো বিজ্ঞান ৰিচাৰ্চ কৰাৰ লগত হেৰি নাথাকিলে কিন্তু ভাল বিজ্ঞানী এজন ওলাইছে তেওঁ উদগনি দিব লাগে তেওঁ যদি অসুবিধা আছে দূৰ কৰিবলৈ সেই মানৱিকতাত বিজ্ঞান মানৱীয় মূল্যবোধ চব নিহত হৈ আছেনে নাই নিশ্চয় মই জেনেৰেল ছেক্ৰেটাৰী থাকোঁতে চায়েন্স এণ্ড হিউমেন মানে মই মানে মই প্ৰথম মিটিঙতে কৈছিলোঁ আৰু যেতিয়া জেনেৰেল ছেক্ৰেটাৰী ফাৰ্ষ্ট মিটিঙতে মই কৈছিলোঁ যে আমি খালি এনুৱেল কনফাৰেন্সৰ সময়তে কিবা ছেমিনাৰ এখন কৰিলোঁ তাতে কিবা এজন মানুহ আহিলে কিন্তু মিড টাৰ্ম মানে টাৰ্মটো ওৱান ইয়াৰ আজিকালি দুবছৰ ওৱান ইয়াৰৰ ভিতৰতে আমি এনেকুৱা এটা সময় বাছি ল'ম য'ত এখন নেশ্যনেল লেভেলৰ আৰু সেই কনফাৰেন্সত এনেকুৱা কনফাৰেন্সত ৰয়েল ছচাইটিৰ পৰা ৰিপ্ৰেজেণ্টেটিভ আহিছে কেনেকৈ আহিলে মই ৰয়েল ছচাইটিক ডাইৰেক্টলি লিখা নাই আমি ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীৰ লগত সম্বন্ধ কৰিছিলোঁ ৰাজা ৰামানন্দৰ লগত সম্বন্ধ কৰিছিলোঁ ৰাজা ৰামানন্দ গতিকে তেওঁলোকৰ সম্পৰ্কত তেওঁলোকতো ইনচাৰ প্ৰেচিডেণ্টো হৈছে ইণ্ডিয়ান নেশ্যনেল ছায়েন্স একাডেমীৰ আৰু ইনচা আৰু ৰয়েল ছচাইটিৰ আণ্ডাৰষ্টেণ্ডিং আছে এক্সচেঞ্জ প্ৰগ্ৰাম আছে ভাৰতৰ বিজ্ঞানীয়ে ৰয়েল ছচাইটিত যাব বা ইংলেণ্ডত যাব তাৰ মানুহ ইয়ালৈকে আহিব তেনেকুৱা অহাটো কনচাইট কৰিছে সেই কনচাইট কৰাটো সুবিধা লৈছোঁ সময় সাপেক্ষে হেৰি কৰিছে একেবাৰে আমাক হেৰি কৰিছে ৰয়েল ছচাইটিৰ গ্ৰীটিংছ আমাক পঢ়ি শুনাইছে
নোবেল গভর্নমেন্টৰ সহায় নাই আমাৰ আমাৰ গলে কিবা এটা পইচা আহে সেইটো বেলেগ কথা কিন্তু আমি আমি ভাল কাম কৰিলে ব্যুৰোক্ৰেট বিলাকো সহায় কৰিব আৰু মন্ত্ৰী বিলাকো সহায় কৰিব এই কিছুমান মন্ত্ৰী যাওঁতে এই মই বেগটো লৈ মানে গলে বোলে এই চাইন্স চচাইটি আহিছে যতীন হাজৰিকাই কৈছে যতীন হাজৰিকা আছিলে প্ৰিন্সিপাল প্ৰাইভেট ছেক্ৰেটাৰী গতিকে এ অনিল আহা তুমি এনেকে বিচাৰি ফুৰিছা নহয় মানুহ এই নীলম সঞ্জীৱৰ যে তুমি চেষ্টা কৰা বাছ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মানে তেতিয়া ইয়াত চাইছো ইউনিভাৰ্চিটিত লেকচাৰ দিয়াতকৈ চায়েন্স চচাইটিত লেকচাৰ দিয়াটো কমন মেন আহে এতিয়া তুমিয়ে খবৰ পালে আহিবা তেওঁ মোক হেৰি কৰে গোস্বামী হেৰি আজি অমুক এজন আহিব কেম্ব্ৰিজৰ লিচাৰ এটা ফাইন্সত লেকচাৰ কৰে সেই ফিজিক্সৰ গেলাৰীটো ফ্ৰণ্টৰ গেলাৰীটো তাতে আৰু তেতিয়া এনেকুৱা সময় আছিলে সেই সময়ত যে আনকি ব্ৰিটিছ হওক ফৰেইনাৰ হওক গুৱাহাটীত ভিজিট কৰি থাকিবলৈ হওক পুলিচৰ গভৰ্ণেঞ্চৰ এপ্ৰুভেল লাগে আপোনালোকে গতিকে এই ভাল সম্পৰ্কটো মই নিজে এইটো দেখিছো সকলোৰে লগত ভাল সম্পৰ্ক থাকিব লাগে